नमस्कार भादई न्यूजर समू दर्शक स्वागतम जानाइछो। आजि आमि पुनर्बार टिपामर देउहाल पहाड़र सेइ विशेष ठाइ आपोनालोकक देखुवाम जोर परा आहुम स्वर्गदेव चाउलुंग चुकाफाय अखमखनक सोनाली हैस्यर देख बुलि कैछिल। विश्वबाखिर आगत चुकाफार टिपाम जिदरे जिलिकि थाकिब लागिसिल हेया करि तुलिबर चेष्टारे टाइ आहुम जुब परिषदर उद्योगत टिपाम देउहाली पहाड़त चाउ सेंग रेनर प्रतिष्ठा करा हैछे सम्पूर्ण आहुम रीतिरे। যোৱা 7 আগষ্ট তাৰিখে লাইকুটা স্থাপন কৰাৰ পিছত এতিয়া ৰাইজৰ লানি নিচিগা হুত বৈছে এই টাই আহোমসকলৰ গুৰুত্বপূৰ্ণ স্থান টিপামৰ দেউহাল পাহাৰলৈ। এনেদৰে পৰ্যটকৰ আগমনৰ লগে লগে উৎসাহিত হৈ পৰিছে স্থানীয় লোকসকল। তেওঁলোকৰ বাবে পৰ্যটনে নতুন সম্ভাৱনা আনি দিব, কিন্তু পৰ্যটকসকলে যথাস্থানত উপস্থিত হোৱাৰ পথৰ কিছুমান উন্নয়ন নোহোৱাত অসুবিধাত ভুগিছে পৰ্যটকসকলে। পৰ্যটন প্ৰকল্পৰ বাবে অসম চৰকাৰে অলপমান ধন মুকলি কৰি দিছে যদিও সম্পূৰ্ণ ধুনীয়াকৈ প্ৰকল্পটো সম্পূৰ্ণ কৰিলে দেশ বিদেশৰ পৰ্যটকেও ভিৰ কৰিবগৈ। পৰ্যটকৰ আগমনৰ লগে লগে বৃদ্ধি পাইছে লেতেৰা আৱৰ্জনা। কিছুমান বিকৃত মানসিকতাৰ লোকে এই দেউহাল পাহাৰৰ শ্ৰীৰ বিভিন্ন স্থানত লিখিছে প্ৰেমিক প্ৰেমিকাৰ নাম। কিছুমানে আকৌ পিক পেলাইছে আৰু আন কিছুমানে পানীৰ বটল, চিপছ আদি পেলাই সেই ঠাইডোখৰ প্ৰদূষণ কৰিছে। গতিকে যোৱা 23 আগষ্টত দুটি NGO প্ৰতিজ্ঞা আৰু মেধা ফাউণ্ডেশ্যনে ঠাইটুকুৰাৰ সৌন্দৰ্য অটুট ৰাখিবলৈ ঠাইটুকুৰা পৰিষ্কাৰ কৰাৰ উপৰিও কিছুমান ডাষ্টবিনৰ ব্যৱস্থা কৰে, যিটো খুবেই প্ৰশংসনীয়। অসমৰ পৰ্যটন ক্ষেত্ৰত নৱতন সংযোজন টিপাম পৰ্যটন প্ৰকল্পই কিন্তু আৱতৰীয়া এক উৎসৱমুখৰ পৰিৱেশ সৃষ্টি হৈছে। এই টিপামক 1228 খ্ৰীষ্টাব্দত এই টিপামলৈ আহি এই ঠাইৰ পৰাই চাউলুং চুকাফাই এই সমতল ভূমি দেখি স্বতঃফুটভাৱে কৈ উঠিছিল মুংদুন চুনখাম বুলি, অৰ্থাৎ সোণালী শস্যৰ দেশ। আৰু এই সোণালী শস্যৰ দেশৰ এই ওখ ঠাইৰ পৰাই যি 600 বছৰীয়া ৰাজত্বৰ পাতনি মেলিছিল, আমি টাই আহোম যুৱ পৰিষদৰ লগতে অন্যান্য দল সংগঠনেও এই টিপামক পৰ্যটন প্ৰকল্প হিচাপে গঢ় দিয়াৰ ক্ষেত্ৰত যথেষ্ট দিনৰ পৰা আমি আগভাগ লৈ আছিলোঁ। আৰু শেহতীয়াভাৱে আমাৰ অসম চৰকাৰৰ তৰফৰ পৰা কিছু অনুদান আমি পাই ইয়াতে পৰ্যটন ক্ষেত্ৰ হিচাপে গঢ় দিয়াৰ ক্ষেত্ৰত যি নতুনকৈ ইয়াত নতুনকৈ খটখটি তথা জয়পুৰত এখন তোৰণ নিৰ্মাণ হৈ আছে, তাৰ ফলশ্ৰুতিত যোৱা 2 মাহমানৰ পৰা অসমৰ বিভিন্ন প্ৰান্তৰ পৰা লকডাউন নেওচিও এক পৰ্যটকৰ সোঁত ববলৈ আৰম্ভ কৰিছে। আৰু সেয়ে তাকে আমি উদ্দেশ্য আগত ৰাখি যোৱা 10 দিনমানৰ আগতে এক ইয়াতে আহোমসকলৰ উপাসনাস্থলী চাউ চেন ৰেং আমি আধাৰশিলা স্থাপন কৰিছিলোঁ আৰু প্ৰায় 70-80% কাম সম্পূৰ্ণ হৈ আছে উঠিছে। আৰু সেইদিনাখনৰ পৰা এক ব্যাপক প্ৰচাৰ আৰম্ভ হৈ গৈছিলে ছ'চিয়েল মিডিয়াৰ যোগেদি। আজি আমি যথেষ্ট সুখী অনুভৱ কৰিছোঁ যাতে আমাৰ আজি এই টিপাম চুকাফা পৰ্যটন প্ৰকল্পৰ ক্ষেত্ৰত আজি দুলীয়াজানৰ পৰা আমাৰ প্ৰতিজ্ঞা নামৰ যি আমাৰ NGO আছে তেওঁলোকেও আমাক এই যে সমগ্ৰ পৰিৱেশটো নিকাকৰণৰ কাৰণে তেওঁলোকে নিজা উদ্যোগত ওলাই আহিছে আৰু তেওঁলোকক আমি আদৰণীয় আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। এইদৰে তেখেতসকলে আমাৰ লগত তেনেধৰণে এই টিপামক পৰ্যটন ক্ষেত্ৰ হিচাপে গঢ় দিয়াৰ ক্ষেত্ৰত অৰিহণা ভৱিষ্যতলৈ যোগাই যাব বুলি আমি আশা ৰাখিছোঁ। মই মানস প্ৰতিম চেতিয়া, মই প্ৰতিজ্ঞাৰ প্ৰেচিডেণ্ট আৰু মোৰ সতীৰ্থসকল আছে। একচুৱেলি এই জেগাডোখৰ টিপাম এই ঠাইখন আমি এবাৰ আহিছিলোঁ, আৰম্ভণিতে এবাৰ আহিছিলোঁ, দেখিছিলোঁ যে মানুহৰ সমাগম অলপ বেছি হৈছিল। তো মানুহবোৰে পানী বটল, চিপছৰ বটল ইত্যাদিবোৰ আনি মানে জেগাবোৰ অলপ লেতেৰা কৰিছিল। তো আমি নিজেভাৱে পৰিকল্পনা কৰিলোঁ যে আমি কিবা এটা কৰিব পাৰোঁ নেকি।
তো আমার গ্রুপের সকল সদস্য কথা পাতি আমি চিন্তা করলো যে এদিন আমি যাও তাত গিয়ে আমি পারিলে ডাস্টবিন ব্যবহার করিম আর জায়গাটা অল্প সাফ চিকুণ করিম আর সর সর ব্যানার আমি লগাই দিম যাতে মানুষক মানুষে পড়ব পারে বা সজাগতা অল্প সজাগতা যাতে মানুষ পরিচয় হেৰি হয় সৃষ্টি হয়। আমি মেধা ফাউন্ডেশন, বর্তমান আমি শৈক্ষিক আর সামাজিক ক্ষেত্রে বিভিন্ন কাম করি আহিছো। আমার ইতিমধ্যে এটা বছর সম্পূর্ণ হয়েছে আর মানে মেধা ফাউন্ডেশনের সম্পাদক বিপ্লব কলিতা যা কেদিনমান আগে আমাক প্রতিজ্ঞার সভাপতি মনোজ দায়ে জানালে যে টিপামক লৈ আমি কিবা কার্যসূচী লোক পারি। টিপাম বর্তমান নতুনক পর্যটনস্থলীত সংযোজিত হয়েছে, আমার জুলিয়াজানের ওসর ঠাই হিসাবে আমার গৌরব এই ঠাইরপ্রায় আহমে রাজত্ব আরম্ভ করে প্রায় 600 বছর রাজত্ব করেছিল, সেইভাবে এই ঠাইডোখর কারণে কিবা এটা করব পারিনি। তারপর জানালে যে ইয়ালে আহিছিলে আর ঠাইব অল্প অপরিষ্কার দেখিলে, তারপরে আমি আমি আমার ফলেরপরা মেধা ফাউন্ডেশন আর প্রতিজ্ঞায় মিলি লগতে আর কেবাটাও ইউটিউব চ্যানেলে মিলি আজি ইয়াত স্বচ্ছতা অভিযান চলাইছো। তার লগতে আমার রাইজক যাতে রাইজের মধ্যে যাতে একটা অ্যাওয়ারনেস আনব পারি এই টিপাম আমার টিপাম আর স্বচ্ছ টিপাম এই শিক্ষক স্লোগান এটাৰে সকলে যাতে নিজের ঠাই হিসাবে টিপামক স্বচ্ছ করে রাখে তার প্রতি আমি পদক্ষেপ হাতত লৈছো। আর কেটামান ডাস্টবিনও আমি দিয়ার ব্যবস্থা করেছো যাতে যাদের পানি বটল বা কিবা অন্যান্য সামগ্রী আছে সেই ডাস্টবিনত যাতে পেলায় যত তত পেলায় যাতে পরিবেশ নষ্ট নকরে। আজি ভাদৈ, দুলিয়াজান, টিংখাং, নাহরকটিয়া, নামরূপ আর স্থানীয় রাইজর লগতে তিনিচুকীয়া, ডিব্রুগড়, শিবসাগর আদির লোকর সুত বইছে এই টিপামলৈ। আর এই দেওহাল পাহাড়খন প্রকৃততে এখন পর্যটনস্থলীলৈ রূপান্তরিত হয়েছে। কেতিয়াবা আপোনালোকেও আহিব আহোমৰ অসমত প্রথম বসতিস্থল টিপামলৈ আর চাই যাবহি দেওহাল পাহাড়ৰ ওপৰত থকা দেওহালখন।